নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোৰ যোগেদি জানিম বিবাহিত মহিলাই শাওণ মাহত নিশ্চয় কৰিব লাগে এই কাম বন্ধু বান্ধৱীসকল শাওণ মাহটোক বহু পবিত্ৰ বুলি মনা গৈছে এই শাওণ মাহত মহাদেৱ আৰু মা পাৰ্বতীয়ে আহি বাস কৰে শাওণ মাহটো গংগাৰ দৰে পবিত্ৰ বুলিও মনা গৈছে এই পবিত্ৰ মাহত ভক্তই শুদ্ধ মনেৰে মহাদেৱ আৰু মা পাৰ্বতীৰ ওচৰলৈ গ'লে তেওঁৰ সকলো মনৰ আশা পূৰ্ণ হ'ব মহাদেৱ আৰু মা পাৰ্বতী আনন্দিত হৈ পৰিব আৰু তেওঁৰ আশীৰ্বাদ প্ৰদান কৰিব এইবাৰ শাওণ মাহ পৰিছে জুলাই মাহৰ সোতৰ তাৰিখ বুধবাৰে এই দিনাৰ পৰাই শাওণ মাহ আৰম্ভ হ'ব শাওণ মাহত আপুনি একো বেছি কৰিব নালাগে মাত্ৰ শিৱলিংগত অকণমান পানী নিবেদন কৰিলেই মহাদেৱ আপোনাৰ ওপৰত সন্তুষ্ট হৈ পৰিব আৰু মহাদেৱে আপোনাৰ সকলো সমস্যা সমাপ্ত কৰি পেলাব শিৱপুৰাণৰ অনুসৰি শাওণৰ পবিত্ৰ মাহত যদি আমাৰ ঘৰ বা পৰিয়ালৰ যিকোনো এজন মানুহে এটা তামৰ পাত্ৰত পানী ভৰাই তাত অলপ গংগাজল দি শিৱলিংগত অৰ্পণ কৰে তেনেহ'লে মহাদেৱে অতি সোনকালে আপোনাৰ ওপৰত আশীৰ্বাদ প্ৰদান কৰিব আৰু তেনে ঘৰত সদায় টকা পইচাৰ উভৈনদী হৈ পৰিব ইয়াৰ কাৰণ হ'ল শাওণ মাহত মহাদেৱ পৃথিৱীলৈ আহি ভক্তৰ ওচৰত বাস কৰে যাৰ ফলত আপোনালোকৰ ঘৰৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব আৰু মহাদেৱৰ কৃপাৰ ফলত আপোনালোকৰ সকলো কাম হৈ উঠিব সকলো ফালৰ পৰা আপোনালোকৰ ঘৰত সুখ শান্তি বিৰাজ হ'বলৈ ধৰিব যদি আপুনি কিবা অসুবিধাত শাওণ মাহত শিৱ মন্দিৰলৈ যাব নোৱাৰে তেনেহ'লে আপোনালোকৰ ঘৰৰ কোনো এগৰাকী মহিলাই এটা কলহত পানীলৈ গৈ শিৱলিংগত অৰ্পণ কৰিবলৈ নিশ্চয় ক'ব মহাদেৱ সদায় সঁচা ভক্তৰ ওচৰলৈ যায় আৰু সঁচা ভক্তৰ ওচৰত সদায় থাকে আৰু ভক্তৰ পৰা তেওঁ একো নিবিচাৰে যদি আপুনি শুদ্ধ মনেৰে পানীও অৰ্পণ কৰে তেনেহ'লে মহাদেৱে আশীৰ্বাদ প্ৰদান কৰিব আৰু আপোনালোকৰ ঘৰত আহি বাস কৰিবলৈ ধৰিব শাস্ত্ৰৰ অনুসৰি যদি আপোনাৰ ঘৰৰ মা দেউতা নাই তেনে তেনেহ'লে মহাদেৱক একমাত্ৰ আপুনি মা দেউতা বুলি ভাবিব পাৰে বা মহাদেৱ আৰু মা পাৰ্বতীক আপোনাৰ নিজৰ মা দেউতা বুলি ভাবিব পাৰে মহাদেৱেও আপোনাৰ ওপৰত তেনেধৰণৰ আশীৰ্বাদ প্ৰদান কৰিব তেওঁ আপোনাৰ ওপৰত প্ৰদান কৰাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব ইয়াৰ কাৰণ হ'ল মহাদেৱক জগত পিতা বুলিও মনা যায় আৰু য'ত মহাদেৱ থাকিব সেই জেগাত কেতিয়াও বেয়া শক্তিয়ে ঠাই নল'ব আৰু সেই জেগা সদায় আনন্দিত হৈ থাকিব আৰু সেই জেগা সদায় প্ৰবৃত্ত হৈ থাকিব সেইকাৰণে মহাদেৱক আমি সন্তুষ্ট কৰিব পৰাটো আচল কথা বুলি মনা গৈছে যদি আপুনি মহাদেৱৰ সঁচা ভক্ত হয় তেনেহ'লে কমেণ্টত নিশ্চয় ওম নমশিবাই লিখিব আৰু মহাদেৱৰ কাৰণে আপোনালোকে নিশ্চয় এটা লাইক কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব যাৰ ফলত তেওঁলোকেও মহাদেৱৰ কৃপা পাবলৈ সক্ষম হ'ব যাৰ ফলত সকলো পৰিৱেশ সুন্দৰ হৈ পৰিব আৰু সকলোৰে মন আনন্দিত হৈ পৰিব আহক তেনেহ'লে জানি লওঁ বিবাহিত মহিলাসকলে শাওণ মাহত কি কাম কৰাটো অতিশয় উচিত বিবাহিত মহিলাৰ কাৰণে শাওণ মাহটো বহু গুৰুত্বপূৰ্ণ হয় আমি সকলোৱে জানো যে শাওণৰ সোমবাৰটো কিমান গুৰুত্বপূৰ্ণ মাতা মনসা গৌৰীৰ ব্ৰত শাওণ মাহত ৰাখিব পাৰিলে বহু ভাল তেওঁ সন্তুষ্ট হ'লে জীৱনত উন্নতি বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰত সদায় সুখ শান্তি বিৰাজ হ'বলৈ ধৰিব বিবাহিত মহিলাসকলে মংগলাক গৌৰীৰ ব্ৰত নিশ্চয় ৰাখিব লাগে শাওণ মাহত মা পাৰ্বতীক আৰাধনা কৰিলেও সুখ শান্তি অটুট থাকে স্বামীৰ উন্নতি হয় সফলতা বৃদ্ধি পায় আয়ুস বৃদ্ধি পায় সন্তানৰ সুখ হয় আৰু ঘৰত সুখ শান্তি বিৰাজ হ'বলৈ ধৰে শাওণ মাহত সকলো দেৱ দেৱী আহি মহাদেৱ আৰু মা পাৰ্বতীৰ ওচৰত ঠাই লয় শাওণ মাহত বিবাহিত মহিলাই স্বামীৰ উন্নতিৰ কাৰণে এই কাম নিশ্চয় কৰিব লাগে আজিৰ ভিডিঅ'টোৰ যোগেদি আমি এই কথাখিনি আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব শাওণ মাহত বিবাহিত মহিলাসকলেই নহয় সকলো মহিলাই বা সকলো ছোৱালীসকলে হাতত মেহেন্দী লগায় এই মাহত সকলো মহিলাই এই মেহেন্দী লগোৱা দেখিবলৈ পোৱা যায় এই কামটো কৰা বহু শুভ বুলি মনা গৈছে মা পাৰ্বতীৰ আশীৰ্বাদ ইয়াৰ ফলত লাভ কৰিব পৰা যায় শাওণ মাহত মহাদেৱ আৰু মা পাৰ্বতীৰ পূজা কৰিলেও ইয়াৰ ফলত আপোনালোকৰ ঘৰত উন্নতি বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰত সু শান্তি অতুত হ'বলৈ ধৰিব মা পাৰ্বতীৰ পৰা বেছি আশীৰ্বাদ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব যাৰ ফলত ঘৰ ঘৰত উন্নতি বৃদ্ধি পাবলৈ ধৰিব কৰ্মত সফলতা আহিব আৰু ঘৰত সুখ শান্তি বিৰাজ হ'ব শাওণ মাহত বিবাহিত মহিলাসকলে মৰি গ'লেও কলা ৰঙৰ কাপোৰ পৰিধান নকৰিব এই কথাটো বিবাহিত মহিলাসকলে নিশ্চয় মনত ৰখাটো দৰকাৰ যিকোনো ৰঙৰ কাপোৰ আপোনালোকে পৰিধান কৰিব পাৰিব কিন্তু কলা ৰঙৰ কাপোৰ একেবাৰে পৰিধান নকৰিব কিন্তু ইয়াৰ মাজতো এটা কথা আছে শাওণ মাহত কলা ৰঙৰ কাপোৰ পৰিধান কৰাটো শাস্ত্ৰৰ মতেও মানা কৰা হৈছে বেলেগ যিকোনো ৰঙৰ কাপোৰ আপোনালোকে পৰিধান কৰিব পাৰিব কলা ৰঙৰ কাপোৰ আৰু একেবাৰে বগা কোনো ধৰণৰ ফুল নথকা বা ফুল একো ধৰণৰ আপোনালোকৰ দাগ নথকা কাপোৰ একেবাৰে বগা ৰঙৰ কাপোৰো পৰিধান নকৰিব বিবাহিত মহিলাসকলে ইয়াৰ ফলত মা পাৰ্বতীৰ খং উঠিব যাৰ ফলত আপোনালোকৰ ঘৰত দুখ দৰিদ্ৰতা বৃদ্ধি পাবলৈ ধৰিব এই পৰি এই কাপোৰ আপোনালোকে পৰিধান কৰি যিকোনো পূজা কৰিলে বা মা পাৰ্বতীক আৰাধনা কৰিলে ইয়াৰ ফল আপোনালোকে লাভ কৰিব নোৱাৰিব শাওণ মাহত বিবাহিত মহিলাসকলে সুন্দৰভাৱে সাজপাৰ পৰিধান কৰি থাকিব লাগে শাওণ মাহৰ প্ৰত্যেক দিনে সাজপাৰ পৰিধান কৰি থাকিব নোৱাৰিলেও আপোনালোকে সুন্দৰভাৱে থাকিবলৈ চেষ্টা কৰিব কাপোৰৰ ৰঙৰ প্ৰতিও আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব যদি সুন্দৰভাৱে সাজপাৰ পৰিধান কৰি থাকে তেনেহ'লে আৰু অধিক শুভ বুলি মনা গৈছে যিয়েই কাপোৰ নিবিন্ধক কিয় কীটটো কেতিয়াও আপোনালোকে শাওণ মাহত কলা ৰঙৰ বস্ত্ৰ পৰিধান নকৰিব ইয়াৰ বাহিৰেও ভৰিত পায়ল আৰু আঙুঠি আপোনালোকে পৰিধান কৰি থাকে ঘৰৰ মহিলাই যেতিয়া পায়ল পিন্ধি ঘৰত ঘূৰিবলৈ ধৰিব ইয়াৰ শব্দ শুনি ভাল শক্তি আপোনালোকৰ ঘৰলৈ আকৰ্ষিত হৈ পৰিব পায়লৰ শব্দ শুনি মা লক্ষ্মী সন্তুষ্ট হৈ পৰিব আৰু মা পাৰ্বতীৰো সন্তুষ্ট হৈ পৰিব আৰু আপোনালোকৰ ঘৰলৈ আহিব যাৰ ফলত আপোনালোকৰ ঘৰত সুখ শান্তি বিৰাজ হ'বলৈ ধৰিব স্বামীক আশীৰ্বাদ প্ৰদান কৰিব সেইকাৰণে শাওণ মাহত এই কাম আপোনালোকে নিশ্চয় কৰক এই কাম কৰিলে ঘৰত ধন সম্পত্তিও বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰৰ পৰিৱেশ সদায় আনন্দ হৈ থাকিব শাওণ মাহত সকলো বিবাহিত মহিলাই এই কথাটো নিশ্চয় মনত ৰাখিব লাগে সদায় যাতে আপোনালোকৰ শিৰত সেন্দুৰ থাকে তাৰ প্ৰতি লক্ষ্য ৰাখিব শাওন মাহত বিবাহিত মহিলাই কেতিয়াও শিৰ খালী কৰি ৰাখিব নালাগে যেতিয়া সেন্দুৰ লগাব সেই সময়ত আপোনালোকে পাৰে যদি বিবাহত দিয়া সেন্দুৰ লগাবলৈ চেষ্টা কৰিব বা স্বামীয়ে কিনি আনি দিয়া সেন্দুৰ লগাবলৈ আপোনালোকে চেষ্টা কৰিব শাওণ মাহত কেতিয়াও শিৰ খালী কৰি ৰাখিব নালাগে এনে কৰাটো শাস্ত্ৰৰ মতে বহু অশুভ বুলি মনা গৈছে শাস্ত্ৰৰ অনুসৰি শাওণ মাহত সেন্দুৰ কিনা বা সেন্দুৰ দান কৰাটো বহু শুভ বুলি মনা গৈছে সেন্দুৰৰ এই উপকাৰিতা প্ৰতিপত্নীৰ দুয়োৰে মৰম চেনেহ বৃদ্ধি পাবলৈ ধৰিব আৰু ইয়াৰ ফলত প্ৰতিপত্নীৰ দুয়োৰে ভাল সম্পৰ্ক স্থাপন হ'বলৈ ধৰিব কেতিয়াও তেনে ঘৰত কণ্ডল নহ'ব আৰু মা পাৰ্বতীৰ আশীৰ্বাদ লাভ কৰিবলৈ সক্ষম হ'ব কোনো সত্ৰুৱে আপোনালোকক ক্ষতি কৰিব নোৱাৰিব মা পাৰ্বতীৰ আশীৰ্বাদৰ ফলত আপোনালোকৰ ঘৰত উন্নতি বৃদ্ধি পাবলৈ ধৰিব শাওণ মাহত মহাদেৱক আপোনালোকে পূজা কৰাৰ উপৰিও মা পাৰ্বতীক পূজা কৰিব প্ৰত্যেক দিনাই কৰিব বা গোটেই মাহটো আপোনালোকে কৰিব পাৰে শাওণ মাহত মা পাৰ্বতীক সেন্দুৰ আৰু ৰঙা ৰঙৰ ফুল নিবেদন কৰিব ইয়াৰ ফলত স্বামীৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব আপোনাৰ স্বামী যদি বহুদিনৰ পৰা বেমাৰত পৰি আছে তেনেহ'লে এই কাম আপোনালোকে নিশ্চয় কৰিব দৈনিক মা পাৰ্বতীক ৰঙা ৰঙৰ ফুল আৰু সেন্দুৰ নিবেদন কৰিব আৰু নিজেও শিৰত আপোনালোকে সেই সেন্দুৰ অকণমান লগাব ইয়াৰ উপায় সকলো মহিলাই কৰিব পাৰিব এই উপায় কৰাৰ ফলত ঘৰৰ পৰা সকলো দুখ কষ্ট দূৰ হ'ব মা পাৰ্বতী আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব ঘৰত সুখ শান্তি বিৰাজ হ'ব ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম তেনেহ'লে আজিলৈ নমস্কাৰ